নই পানি বলা বিহু বিহু লগানা গাতে মনি বিহু বিহু লগানাই গা। জীবনমুখী কথা, জীবনমুখী কাম, টিকনি আইতা সামাজিক মাধ্যমৰ এক পৰিচিত নাম। এই যে কয় জীৱনটো যাপন কৰিবলৈ নহয় উদযাপন কৰিবলৈ, নতুন প্ৰজন্মৰ মাজত এটা যে খুব অনীহা আছে বিভিন্নজনৰ এই বিভিন্ন যে সপোনবোৰ পূৰা নহ'লে বা নতুনকৈ জীৱনটো আৰম্ভ কৰোঁতে ক'ৰবাত ভাগি পৰিলে যে বিভিন্ন ধৰণৰ কথা মনলৈ আহে, বিভিন্ন ধৰণৰ চিন্তা মনলৈ আহে, খুব দুখ দুখ লাগে, ডিপ্ৰাইভ, ডিপ্ৰেশ্যন। তাক যেন এক প্ৰত্যাহ্বান জনোৱা এগৰাকী আইতা আছে আমাৰ ওচৰত। লক্ষ্যধৰ চৌধুৰীয়ে কোৱাৰ দৰেই জীৱনটোক হাঁহিৰে জুখিব বিচাৰিছে এইগৰাকী টিকনি আইতাই। বয়সটোকো জুখিবলৈ আইতাই গোটাইছে বন্ধু। 84 বছৰীয়া এইগৰাকী টিকনি আইতাৰ আচল নাম ধনমায়া দেৱী। ডিব্ৰুগড় খলিহাবাৰীৰ টিকনি আইতাৰ ইনষ্টাগ্ৰামত 31,000তকৈও অধিক ফলোৱাৰ্ছ। হতাশা, নিৰাশা আদি নেতিবাচক কোনো কথাৰ সৈতে দূৰ দূৰলৈকে সম্বন্ধ নাৰাখে টিকনি আইতাই। বিভিন্ন গ্ৰন্থ, ভিন্ন ছবি আদি চাই ভাল পাই বয়সে বাধা দিব নোৱাৰা টিকনি আইতাই। চাওক টিকনি আইতাই কি কৰি পাৰ কৰে সময়বোৰ। জীৱনটোক যাপনৰ সলনি উদযাপন কৰা ধনমায়া দেৱীয়ে কৈ গ'ল তেওঁ ভাল পোৱাৰ কথাবোৰ, কামবোৰৰ কথা। হেৰী পটাৰৰ পৰা চেণ্টুডালৈ, বিহুৰ পৰা নিৰ্ভেজাল ধেমালিলৈ, কি নাই টিকনি আইতাৰ ইনষ্টাগ্ৰামত? টিকনি মানে মোৰ আগফালে চুলি নাছিলে, মানে সৰি সৰি নাই হৈ গ'লে, বান্ধিলে মানে অকণমানি হৈ গৈছিলে, এতিয়া অলপ হৈছে। হৰা কাৰণে মানে চুলিখিনি খুব বান্ধিব নোৱাৰি, ফিটা দি বান্ধি মানে টিকনি নিচিনা ওলাই থাকে এনেকৈ টিকনি আইতা, সেইকাৰণে টিকনি আইতা কয়। ধনমায়া দেৱীৰ নামটো টিকনি আইতা হ'ল এই টিকনিডালৰ বাবেই। ক'ৰবালৈ ওলাই গ'লেই হেনো আইতাৰ অনুৰাগীয়ে আঁতৰৰ পৰাই মাত দিয়ে টিকনি আইতা বুলি। ভাল লাগে ধনমায়া দেৱীৰ এই সৰু সৰু কথাবোৰ। চিৰিয়েল চাওঁ, নাচবিলাক ভাল লাগে, আকৌ তেওঁ আৰু তাত খেলাবিলাক দিয়ে নহয়। মই ৰান্ধি বাঢ়ি ভাল পাওঁ, ঘূৰি ফুৰোঁ, মোৰ ঘৰ আছে এইফালে, শুনো ইয়াত কি কয় তেতিয়া মাতি লওঁ, কথা পাতো, চিঞৰিব, আইতা আইতা, সেইটো যদি হেৰি ফুটপাথত থাকে ন, এইফালে দৌৰি আহিব, চব দৌৰি আহিব, আইতা আইতা ক'ব। কেতিয়াবা বিহু নাম গাই নাচি দিয়ে আইতাই, কেতিয়াবা জুৰি দিয়ে অতিকৈ চেনেহৰ মুখাৰে মুখুৰা, অতিকৈ চেনেহৰ, কেতিয়াবা খিলখিলাই হাঁহে টিকনি আইতাই, চেনেহৰ মাকো তাতো কৈছে নেহৰ, বহাগৰ বিহু দি নেপাতি কেনে কৈ থাকো। জীৱনটোক হতাশাৰ নাম দি জীৱনৰ পৰা পলায়ন কৰিব খোজাসকলৰ বাবে টিকনি আইতা হ'ব পাৰে প্ৰেৰণা। এইখিনিতে কওঁ, টিকনি আইতাক এইবোৰ কৰাত উৎসাহিত কৰিছে তেওঁৰ নাতিয়েকে। আৰু আইতাই যেন সমাজখনলৈকে দিছে জীৱনবোধৰ বাৰ্তা। ডিব্ৰুগড়ৰ পৰা জেছিল আহমেদ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। অতি কৈছে নেহৰ মুগাৰে মোহৰা, তাতো কৈছে নেহৰ মাকোৰ,